নমস্কাৰ বন্ধুসকল, গোটেই অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ বহুতকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে যুগুতোৱা হৈছে। বন্ধু বান্ধৱীসকল, যদি চেনেলটোত প্ৰথমবাৰ আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব। আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকলে এই মুহূৰ্তত ওলাইছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এফআইআৰ ৰুজু কৰিলে মিজোৰামে। মুখ্যমন্ত্ৰীৰ লগতে 4 আৰক্ষী বিষয়াৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিলে মিজোৰামে। বন্ধু বান্ধৱীসকল, কি ভিত্তিত গোচৰ ৰুজু কৰিছে মই সবিশেষ আপোনালোকৰ মাজত তুলি ধৰিবলৈ যত্ন কৰিছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ক্ৰিমিনেল কেছ ৰুজু কৰিছে মুখ্যমন্ত্ৰীৰ লগতে অসমৰ 4 গৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰু 2 গৰাকী প্ৰশাসনিক বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে মিজোৰামৰ আৰক্ষীয়ে। লাইলাপুৰ কাণ্ডক লৈ অসমে মিজোৰামৰ আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পিছতে মিজোৰামেও অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। মিজোৰামৰ আৰক্ষীয়ে কৈলাশিব জিলাৰ বেইৰেংটেৰ অসম মিজোৰামৰ সীমান্তত অসমে হিংসাত্মক কাৰ্য সংঘটিত কৰাৰ অভিযোগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ক্ৰিমিনেল কেছ ৰুজু কৰিছে। মুখ্যমন্ত্ৰীৰ লগতে অসমৰ 4 গৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰু 2 গৰাকী প্ৰশাসনিক বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে মিজোৰাম আৰক্ষীয়ে। মিজোৰাম আৰক্ষীৰ মহাপৰিদৰ্শকজন এনে জনোৱা মতে হত্যাৰ চেষ্টা আৰু অন্য অপৰাধমূলক ধাৰাৰ লগতে আন কেইবাটাও ধাৰাত এই গোচৰ ৰুজু কৰা হৈছে। সোমবাৰে নিশাই অসমৰ বিৰুদ্ধে বেইৰেংটে থানাত প্ৰাৰম্ভিক ৰিপৰ্ট দাখিল কৰা হৈছিল। এই গোচৰত আন 200 গৰাকী অন্য লোকৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰা হৈছে বুলি জনায়। উল্লেখযোগ্য যে সোমবাৰে 26 জুলাই মিজোৰামৰ ফালৰ পৰা হোৱা নিৰ্বিচাৰ গুলীবৰ্ষণত অসমৰ 6 জন জোৱান আৰু এগৰাকী সাধাৰণ নাগৰিক নিহত হৈছিল আৰু 42 জন জোৱান আৰু কেইবাজনো নাগৰিক আহত হৈছিল। এই ঘটনাৰ পিছতে অসমে মিজোৰামৰ কৈলাশিব জিলাৰ আৰক্ষী অধীক্ষক আৰু উপায়ুক্ত আৰু আন 6 গৰাকী বিষয়াৰ 2 আগষ্টৰ ভিতৰত অসমৰ দালাই থানাত হাজিৰ হোৱাৰ বাবে চমন জাৰি কৰিছিল। 28 জুলাইতে অসমে জাৰি কৰিছিল এই চমন। ইয়াৰ পিছতে মিজোৰামে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। উল্লেখ্য যে মিজোৰামৰ সাংসদ কে ভানলাল মেনৰ বিৰুদ্ধেও তদন্ত আৰম্ভ কৰিছে অসমে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। ইয়াতে যদি আপোনালোকৰ কিবা মন্তব্য আছে ভিডিঅ'টো কমেণ্টত জনাব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে আন এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। ৰাজ্য চৰকাৰৰ জৰুৰী ঘোষণা। মিজোৰাম ভ্ৰমণ বাতিলৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰে, কাৰণ পৰিস্থিতি এতিয়াও স্পৰ্শকাতৰ। বন্ধু বান্ধৱীসকল, একাংশ সাধাৰণ মিজো লোকে স্বয়ংচালিত অস্ত্ৰ শস্ত্ৰ লৈ ঘূৰা ফুৰা দেখা গৈছে। অসম চৰকাৰে প্ৰকাশ কৰিছে এক জৰুৰী ঘোষণা। অসমৰ পৰা মিজোৰামলৈ সাম্প্ৰতিক সময়ত ভ্ৰমণ পৰিহাৰ কৰিবলৈ অসমবাসীক আহ্বান জনাইছে চৰকাৰে। অসম মিজোৰামৰ মাজত সীমা বিবাদক কেন্দ্ৰ কৰি চলি থকা উত্তপ্ত পৰিস্থিতিৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাজ্য চৰকাৰৰ গৃহ বিভাগৰ পৰা জাৰি কৰা হৈছে এই ঘোষণা। উল্লেখ কৰা হৈছে যে মিজোৰামৰ সমাজ তথা ছাত্ৰ সংগঠনে অসমীয়া লোকৰ বিৰুদ্ধে বিদ্বেষমূলক প্ৰচাৰ আৰম্ভ কৰিছে। লগতে একাংশ সাধাৰণ মিজো লোকে স্বয়ংচালিত অস্ত্ৰ শস্ত্ৰ লৈ ঘূৰি ফুৰা দেখা গৈছে। এনে অৱস্থাত মিজোৰামলৈ যোৱাটো নিৰাপদ নহয় বুলি ধাৰণা কৰিছে ৰাজ্য চৰকাৰে। গতিকে মিজোৰাম ভ্ৰমণ বা কোনো ব্যক্তিগত কাৰণতে যাতে অসমীয়া লোক মিজোৰামলৈ নাযায় তাৰ বাবে আহ্বান জনাইছে চৰকাৰে। ইয়াৰ লগতে মিজোৰামত কৰ্মত খাতিৰত থকা অসমীয়া লোকসকলকো সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে। উল্লেখ্য যে যোৱা 26 জুলাইত মিজো আৰক্ষীয়ে গুলীচালনাৰে অসম আৰক্ষীক ধৰি অসামৰিক লোকক হত্যা কৰাৰ পিছত দেশজুৰি সমালোচনাৰ সন্মুখীন হৈছিল মিজোৰামৰ। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। বৰ্তমান মিজোৰাম আৰু অসমৰ মাজত যি বিদ্বেষ হৈছে, এই বিদ্বেষৰ মাজতে আপোনালোকে মিজোৰাম ভ্ৰমণ নকৰিব। আপোনালোকৰ জীৱনৰ কিন্তু মূল্য আছে। বন্ধু বান্ধৱীসকলে গুৰুত্বপূৰ্ণ খবৰটোৰ কাৰণে ভিডিঅ'টোত লাইক এটা নিশ্চয় কৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। মৰমৰ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ কাৰণে এইটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ। বেলু থাকিবনে উচ্চতৰ মাধ্যমিকৰ মাৰ্কশ্বিটৰ, ক'লে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। বন্ধু বান্ধৱীসকল, নামভৰ্তিৰ ক্ষেত্ৰত কোনো মহাবিদ্যালয় প্ৰতিষ্ঠানে বাছনি পৰীক্ষা অনুষ্ঠিত কৰিব পাৰে। এই সিদ্ধান্ত ল'ব প্ৰতিষ্ঠানসমূহে। বন্ধু বান্ধৱীসকল, উচ্চতৰ মাধ্যমিক শিক্ষা সংসদক ধন্যবাদ জনালে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। সুকলমে মূল্যাংকন প্ৰকাশ কৰাৰ বাবে জনালে ধন্যবাদ। শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, আসনৰ অভাৱ নহয় ৰাজ্যৰ শিক্ষাখণ্ডত।
চৰকাৰী আৰু প্ৰাদেশিকৃত শিক্ষানুষ্ঠানত 1,70,000 আসন আছে যদিও ব্যক্তিগত আৰু প্ৰাদেশিকৃত তথ্য নাই। আসনৰ সংখ্যা বৃদ্ধি কৰিব পৰাকৈ চিন্তা চলি আছে। নামভৰ্তিৰ ক্ষেত্ৰত কোনো মহাবিদ্যালয় প্ৰতিষ্ঠানে বাছনি পৰীক্ষা অনুষ্ঠিত কৰিব পাৰে, সেই সিদ্ধান্ত ল'ব প্ৰতিষ্ঠানসমূহে। সদ্য প্ৰকাশিত ফলাফলৰ বেলু নথকা নহয়, বেলু থাকিব মাৰ্কশ্বিটৰ। বাহিৰত শিক্ষা লাভৰ বাবে শিক্ষাৰ্থী গ'লে ভাল, ক'লে ৰণোজ পেগুৱে। বন্ধু বান্ধৱীসকল, কোনে ক'লে আপোনালোকৰ মাৰ্কশ্বিটৰ বেলু নাথাকিব? সম্পূৰ্ণ বেলু দিছে আমাৰ অসম চৰকাৰে। বন্ধু বান্ধৱীসকল, কোনো বিদ্যালয় যদি নিজাববীয়াকৈ পৰীক্ষা পাতিব বিচাৰে, বাছনি পৰীক্ষা, সেই পৰীক্ষাত কিন্তু আপোনালোকে বহিব লাগিব। তাতে কি হয়, তাতে সিহঁতে ব্যৱস্থা ল'ব। বন্ধু বান্ধৱীসকল, যদি ইয়াতে কিবা আপোনালোকৰ মন্তব্য আছে ভিডিঅ'ৰ কমেণ্টত জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে বহুতে ভয়ংকৰ খবৰ, বহুতে ডাঙৰ খবৰ। 8.2 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল আলাস্কা। ছুনামিৰ সতৰ্কতা জাৰি কৰিছে আলাস্কা চৰকাৰে। বন্ধু বান্ধৱীসকল, এটা বহুতে ডাঙৰ খবৰ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আলাস্কান পেনিনচুলা আৰু কানাডাৰ কিছু অংশত কালি নিশা ভয়ংকৰ ভূমিকম্পই জোকাৰি যায়। ৰিক্টাৰ স্কেলত 8.2 মাত্ৰাৰ ভূমিকম্পটোৰ ফলত আলাস্কাত বহু ক্ষয়ক্ষতি হোৱা বুলি জানিব পৰা গৈছে। বিভিন্ন ঠাইত ৰাজপথৰ বহু অংশ খহি যোৱাৰো বাতৰি লাভ কৰা হৈছে। মাত্ৰ 90 মিনিটৰ ভিতৰতে 5টাকৈ ভূমিকম্পই জোকাৰি যোৱাৰ ফলত আলাস্কাৰ জনসাধাৰণ আতংকিত হৈ পৰে। ইপিনে আলাস্কাৰ নেশ্যনেল ছুনামি ৱাৰ্নিং চেণ্টাৰৰ তৰফৰ পৰা প্ৰবল ভূমিকম্পৰ বাবে হ'ব পৰা ছুনামি সম্পৰ্কে সতৰ্কতা জাৰি কৰিছে। বিশেষকৈ প্ৰশান্ত মহানগৰীয় উপকূলীয় অঞ্চলৰ জনসাধাৰণক সজাগ আৰু সতৰ্ক হৈ থকাৰ বাবে নিৰ্দেশ দিয়া হৈছে। একেদৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অন্তৰ্গত প্ৰশান্ত মহাসাগৰীয় অঞ্চল আৰু হাৱাই দ্বীপপুঞ্জতো ছুনামিৰ আশংকা ব্যক্ত কৰা হৈছে। উল্লেখযোগ্য যে বিগত বৰ্ষতো আলাস্কাত 7.5 প্ৰাবল্যৰ এটা প্ৰবল ভূমিকম্পই জোকাৰি গৈছিল। উত্তৰ আমেৰিকাৰ আলাস্কা ভূমিকম্প প্ৰবল অঞ্চলৰ ভিতৰত পৰে। বন্ধু বান্ধৱীসকল, 1964 চনতো আলাস্কাত 10.2 প্ৰাবল্যৰ এটা বৃহৎ ভূমিকম্পই জোকাৰি গৈছিল। উক্ত ভূমিকম্পৰ পাছত সৃষ্টি হোৱা ছুনামিৰ ফলত 250 গৰাকীতকৈও অধিক লোকে প্ৰাণ হেৰুৱাইছিল। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি এটা কিবা মন্তব্য আছিল ভিডিঅ'ৰ কমেণ্টত নিশ্চয় জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। ইতিমধ্যে ওলাই আহিছে আন এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, BPFৰ লগত কোনো শত্ৰুতা নাই, কেইবাগৰাকী বিধায়ক আহিব বিজেপিলৈ। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলৰ পৰা অসম আৰক্ষীয়ে উদ্ধাৰ কৰা কিশোৰ কিশোৰীৰ সৈতে আজি মুখ্যমন্ত্ৰীয়ে মত বিনিময় কৰে। কোকৰাঝাৰৰ বালাগাঁও স্থিত CITৰ ৰাজেন্দ্ৰ কুমাৰ ব্ৰহ্ম প্ৰেক্ষাগৃহত উপস্থিত হৈ আজি মুখ্যমন্ত্ৰীয়ে মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা উদ্ধাৰ হোৱা 42গৰাকী কিশোৰ কিশোৰৰ সৈতে মত বিনিময় কৰে। উল্লেখ্য যে চিৰাং জিলাৰ দাঁতগিৰি আৰু ৰুণিখাটাৰ বিস্তীৰ্ণ অঞ্চলৰ পৰা মানৱ সৰবৰাহকাৰীয়ে 80গৰাকী নাবালিকা কিশোৰ কিশোৰীক ছিকিমলৈ চালান দিছিল আৰু ইয়াৰে 42গৰাকী কিশোৰ কিশোৰীক কিছুদিন পূৰ্বে অসম আৰক্ষীয়ে উত্তৰ ছিকিমৰ পৰা উদ্ধাৰ কৰিছিল। ইপিনে উপনিৰ্বাচন আৰু BPFৰ সৈতে বিজেপিৰ মিত্ৰতা সন্দৰ্ভতো হিমন্তই বিস্ফোৰক মন্তব্য কৰে। থাওৰা সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁইকে ধৰি আন কেইবাগৰাকী বিধায়ক বিজেপিলৈ আহিব বুলি মন্তব্য কৰি BPFৰ লগতে কোনো শত্ৰুতা নাই বুলি মন্তব্য কৰি মিত্ৰতা সন্দৰ্ভত ইতিবাচক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকৰ কি মন্তব্য ভিডিঅ'ৰ কমেণ্টত জনাবলৈ নেপাহৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব শিক্ষানুষ্ঠান। এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। পিছে আছে বহুতকেইটা কাৰণ। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব শিক্ষানুষ্ঠান, শিক্ষামন্ত্ৰীৰ ঘোষণা। পিছে আৰম্ভণিতে সকলো শ্ৰেণীৰে পাঠদান আৰম্ভ নহয়। নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীসমূহ খুলি দিয়াৰ সম্ভাৱনা। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে নিজেই সদৰি কৰে এই বিষয়ে। ইতিমধ্যে এই সন্দৰ্ভত স্বাস্থ্য বিভাগৰ পৰা সেউজ সংকেত লাভ কৰাৰ কথাও উল্লেখ কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে।
কলেজসমূহৰো চূড়ান্ত শ্ৰেণীসমূহ খুলি দিয়াৰ পৰিকল্পনা। অৱশ্যে ইয়াৰ বিপৰীতে বিশ্ববিদ্যালয়সমূহৰ ক্ষেত্ৰত বেলেগকৈ সিদ্ধান্ত লোৱা হ'ব। বিশ্ববিদ্যালয়সমূহে নিজাকৈ UGCৰ গাইডলাইন অনুসৰি পাঠদান আৰম্ভ কৰিব পাৰিব। উল্লেখ্য যে ইতিমধ্যে দেশৰ কেইবাখনো ৰাজ্যত শিক্ষানুষ্ঠান খুলি দিয়া হৈছে। কোনো ৰাজ্যত কেৱল নৱম আৰু দশমৰ বিপৰীতে কোনো ৰাজ্যত কেৱল দশম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান 50% শিক্ষাৰ্থীৰে আৰম্ভ কৰিছে। বন্ধু বান্ধৱীসকলে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। ইয়াতে যদি আপোনালোকৰ কিবা মন্তব্য আছে ভিডিঅ'টো কমেণ্টত জনাবলৈ